আপোনালোকে যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক নমস্কাৰ বন্ধুসকল আজি এই ভিডিঅ'টোত মই আপোনালোকৰ লগত Oppo নতুন মডেল A3s যেটো Oppo ফাৰ্ষ্ট ডুৱেল কেমেৰাৰ ফোন তো আমি আনবক্সিং কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব নমস্কাৰ বন্ধুসকল এইটো হৈছে Oppo নতুন মডেল Oppo A3s আমি এইটো আজি আনবক্সিং কৰিম আহকচোন চাওঁ আমি ফোনটোৰ বিভিন্ন স্পেচিফিকেশ্যনখিনি আৰু ফোনটো কেনেকুৱা হ'ব ফোনটো 2GB ৰেমৰ পোৱা যাব আৰু 16GB ৰেমৰ সৈতে ফোনটো পোৱা যাব বেটাৰী হৈছে 4330 মেগাহাৰ্টজ টাইপ C কেবলৰ সৈতে হ'ব আৰু প্ৰাইচ 11990 টকাত বজাৰত এই ফোনটো উপলব্ধ হ'ব ফোনটো ম্যানুফেকচাৰ্ড ইণ্ডিয়াতে কৰা হৈছে আৰু ইণ্ডিয়া যিকোনো মাৰ্কেটত ফোনটো উপলব্ধ হ'ব যিকোনো মাৰ্কেটৰ পৰা আপুনি ফোনটো কিনিব পাৰিব এইটো ফোনটো প্ৰথম এটা কভাৰ দিছে এইটো ট্ৰান্সপাৰেণ্ট কভাৰ এটা দিছে ফোনটো প্ৰটেকশ্যনৰ কাৰণে আৰু কিছুমান পেপাৰ ডকুমেণ্টছ এইটো হৈছে ফোনটো এডাল টেবল এডাপ্টাৰৰ সৈতে আৰু এটা USB কেবল দিছে এডাল ফোনটো আমি কেছটোৰ পৰা উলিয়াই লওঁ ফোনটো আমি এতিয়া বুট কৰিম ফাৰ্ষ্টবাৰৰ বাবে ডুৱেল কেমেৰা দিছে LED ফ্লাছৰ সৈতে বেক কেমেৰা ডুৱেল পাব এটা বুট হৈছে ফোনটো চাওঁ ইয়াৰ বিভিন্ন স্পেচিফিকেশ্যনখিনি আমি ছেটিংছলৈ আহিছোঁ আৰু ফোনটোৰ এণ্ড্ৰইড ভাৰ্চন আৰু বিভিন্ন ফেচিলিটিখিনি আমি ইয়াত চাম ফোনত গ'লোঁ আৰু এণ্ড্ৰইড ভাৰ্চন আছে 8.1.0 মানে অৰিঅ' এণ্ড্ৰইড দিছে গতিকে এণ্ড্ৰইডৰ সকলোখিনি সুবিধা এইটো ফোনত আপোনালোকে উপলব্ধ পাব আৰু ডুৱেল ৰিয়েৰ কেমেৰা আৰু এটা ফ্ৰণ্ট কেমেৰা দিছে ৰিয়েৰ কেমেৰা LED ফ্লাছৰ সৈতে 12 মেগাপিক্সেল আৰু 2 মেগাপিক্সেল আৰু ফ্ৰণ্ট কেমেৰা হৈছে 8 মেগাপিক্সেল কেমেৰা কোৱালিটিটো চাওঁ কেমেৰা বহুত পিকচাৰটো ভালেই আহিছে ক্লিয়াৰ আহিছে ইয়াৰ চব ফটোখিনি বহুত ক্লিয়াৰ আহিছে কেমেৰা কোৱালিটি বহুত ভাল ফোনটো আৰু ইয়াৰ বডিটো প্লাষ্টিক বডি দিছে মেটেল নহয় গতিকে এইখিনি আছিলে ফোনটোৰ সম্পূৰ্ণ ফিচাৰ্ছখিনি ইয়াৰ ফোনটো বজাৰৰ পৰা 11,000